বিশ্বৰ সৰ্বাধিক গণতন্ত্ৰৰ দেশ ভাৰতবৰ্ষৰ এয়া নিৰ্বাচন আৰম্ভ হৈছে আৰু এই লোকসভা নিৰ্বাচনৰ কাইলৈ ভোটদান সম্পন্ন হ'ব প্ৰথম পৰ্যায়ত আৰু প্ৰথম পৰ্যায়ৰ ভোটদানৰ বাবে 10 নং কাজিৰঙা যি লোকসভা সমষ্টি তাৰ 105 নং বোকাখাট বিধানসভা সমষ্টিৰ যিসকল পুলিং প্ৰিজাইডিং বিষয়া তেখেতসকল ইতিমধ্যে সাজু হৈছে আৰু মহকুমা প্ৰশাসনে ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। সকলোৱে পুৱাৰ ভাগৰ পৰাই আৰম্ভ কৰিছে বিভিন্ন স্থানৰ 187টা ভোটকেন্দ্ৰলৈ তেওঁলোক বিষয়াসকল ৰাওনা হ'বলৈ আৰম্ভ হৈছে। গতিকে মই আমাৰ লগত আছে মহকুমাধিপতি সিমিকৰণ ডাঙৰণী, আমি আপোনাৰ পৰা জানিম 187টা ভোটকেন্দ্ৰলৈ আমাৰ যিহেতু বিষয়াসকল যাব তাত কেনেধৰণৰ ব্যৱস্থা কৰা হৈছে। সো আমাৰ টোটেল 187 পোলিং ষ্টেচন আছে, তাতে আমি যোনটো আমাৰ এছিয়ৰ্ড মিনিমাম ফেচিলিটি বুলি কয় সেইটো গোটেইখিনি এৰেঞ্জ কৰা হৈছে। যিহেতু লৈ লওক আপোনাৰ টয়লেটছ আৰু ড্ৰিংকিং ৱাটাৰ, তাৰপিছত শ্বেড থাকিব লাগে, দুটা ডোর থাকিব লাগে পোলিং ষ্টেচনত, গোটেইখিনি অ্যারেঞ্জমেন্টস করা হয়েছে। বাকি আমার পোলিং টিমসবিলাকে আজি একদিন আগতে গৈ তাত থাকি যাব, রাতে গোটেইখিনি চেক করে লব, যদি কিবা এমার্জেন্সি কিবা ইস্যু থাকে আমি আমাকে ইমিডিয়েটলি জানাবো, তাকি রাতেপুয়া নেক্সট ডে মর্নিং তেও কামবিলাক আরম্ভ করব পারিব। তো প্ল্যানিং টু ভালকিনি করা হয়েছে, সেইমতে গাড়ি গোটেইখিনি অ্যারেঞ্জ করা হয়েছে, ইয়ারপরা পিক আপ করে লৈ যাব, তেও তাতে ড্রপ করব, খোৱা কাৰণে তাতেই লোকেলি অ্যারেঞ্জ করে দিয়া হয়েছে। যেনেকৈ স্কুল আছে তো স্কুলৰ আমাৰ কুকসবিলাক থাকে, তেওঁ ক্লিয়ারলি ইনষ্ট্ৰাকশ্যন দিয়া হয়েছে, তেওঁ সহযোগ করে দিব। নেক্সট ডে যেতিয়া পোলিং আৰম্ভ হ'ব একদম আর্লি মর্নিং মক পোলটো আৰম্ভ হৈ যাব 5:30, সেইকাৰণে একো দিগদাৰি নাপায়, সেইকাৰণে একদিন আগতেই আমি পঠাই দিম। আৰু আমাৰ বাকী সেক্টৰ অফিচাৰ্ছ আৰু জোনাল অফিচাৰ্ছবিলাক ফিল্ডত ঘূৰি থাকিব, কিবা এমাৰজেন্সি হলে লগে লগে তেওঁ তাত পাই যাব। বোকাখাটত কিমানটা মডেল ভোটকেন্দ্ৰ কিমান আছে আৰু মহিলাৰ বাবে আপোনালোকে বিশেষ ভোটকেন্দ্ৰ বনাইছে? এইবাৰ একচুয়ালি আমি এনেকুৱা প্ল্যান কৰিছোঁ যে আমি সদায় দুটা উইমেন পোলিং ষ্টেচন বনাওঁ, তো আমি এবাৰ ভাবিলোঁ যে অলপ বেছিকৈ বনাম, তো এইবাৰ আমাৰ 15টা উইমেন পোলিং ষ্টেচন বনিছে, তাৰে ভিতৰত দুটা উইমেন দুটা মডেল পোলিং ষ্টেচন বি আছে। ইয়াতে আমাৰ 4 জন গৰাকী গোটেইখিনি প্ৰিচাইডিং আৰু পোলিং অফিচাৰ্ছ মহিলা হ'ব, আৰু লগে লগে যে পুলিচ পাৰ্চনেল হ'ব তেওঁ বি মহিলা হ'ব, তো গোটেই টীমটো আমাৰ মহিলা থাকিব, ভলেণ্টিয়াৰ্ছ দিয়া হ'ব ছাপৰ্ট কৰিবৰ কাৰণে, একো দিগদাৰি নাপাব বিকজ টাউনতে আছে, যদি কিবা এমাৰজেঞ্চি হ'লে আমি ইমিডিয়েটলি এৰেঞ্জমেণ্ট কৰি দিম। বাকী আমাৰ এখন PWD মেন পোলিং ষ্টেচন আছে, আমাৰ 4 গৰাকী মানুহ তাত স্পেচিয়েলি এবল্ড আছে, তেওঁৰ কাৰণে বি আমি স্পেচিয়েল এৰেঞ্জমেণ্ট কৰিছোঁ, তেওঁ বি একো দিগদাৰি নাপাব। টোটেল ভোটাৰ আমাৰ 158,420 গৰাকী আছে, গতিকে আপোনাক কিমান আশা কৰে ভোট কিমান ভোট হ'ব? সো যোৱাবাৰ আমাৰ অলমষ্ট 82% হৈছিলে, এইবাৰ আমি 2-3% আৰু আশা কৰিছোঁ। আমাৰ বহুত কেইটা সুইপ এক্টিভিটি বি হৈছে, যদি আপুনি টাউনত চাইছে আমাৰ হোটেলছ আৰু ৰেষ্টুৰেণ্টছবিলাকো পেম্ফলেট ডিষ্ট্ৰিবিউট কৰা হৈছে, যিহেতু মানুহবিলাক যেতিয়া মেনু চায় লগতে এইটো বি চাই ল'ব যে আমাক গৈ ভোট কৰিব লাগে, বিকজ টাউনত আমি এটা আৰ্বান এপেথি পাওঁ, ভোটিং পাৰ্চেণ্টেজটো কম হয়, সেইটো ফ'কাছ কৰা হৈছে। আৰু লগতে এখন চাইকেল ৰেলী হ'ল, আমাৰ সুইপ আইকন আহিছিলে, তাৰপিছত আমাৰ বহুতকেইটা ষ্ট্ৰীট প্লেচ হ'ল। ষ্ট্ৰীট প্লেচত ইণ্টাৰেষ্টিংলি আমি খালি এছামিজ লেংগুৱেজত কৰা নাই, এইবাৰ আমি সাদ্ৰী ভাষাটো বি কৰিছোঁ, যিহেতু আমাৰ বহুতকেইটা টি গাৰ্ডেনছ আছে আৰু তেওঁৰ জেনেৰেলি দ্য স্পকেন লেংগুৱেজ ইজ সাদ্ৰী ভাষা, তো সেইটো বি আমি কৰিছোঁ। আমি আশা কৰিছোঁ যে আৰু বাঢ়ি যাব। থেংক ইউ। নতুন ভোটাৰ বহুত আহিছে, এবাৰ নতুন ভোটাৰৰ সংখ্যা বাঢ়িছে আৰু সকলোৱে ভোটদান কৰক, আপুনি কি আহ্বান? মই বাছ সকলোকে এইটো ৰিকুৱেষ্ট কৰিম যে আহক কালি সবে ভোট কৰক, এনে নাভাবো যে এইটো এটা হলিডে বুলি, এনেকুৱা ভাবো যে এইটো আপোনাৰ ডেমক্ৰেচিৰ প্ৰতি এটা দায়িত্ব আছে আৰু এইটো আপোনাৰ ৰাইট বি আছে, তো আপুনি সবে এইটো এক্সাৰচাইজ কৰি ভোট কৰক, আপোনাৰ কাৰণে গোটেইখিনি এৰেঞ্জমেণ্টছ কৰা হৈছে, আপুনি আহক আৰু সবে ভোট কৰক। বহুত ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল বোকাখাটৰ মুখ্য নিৰ্বাচনী বিষয়া, বোকাখাট মহকুমাধিপতি সিমিকৰণ ডাঙৰীয়ানী, আৰু পৰিৱেশটো মই দেখুৱাইছোঁ, যিসকল বিষয়াসকল ইতিমধ্যে সাজু হৈছে আৰু প্ৰত্যেকে নিজৰ নিজৰ দায়িত্ব পালন কৰিছে আৰু কিছু সময়ৰ ভিতৰতে তেখেতসকল গৈ নিজৰ নিজৰ ভোটকেন্দ্ৰত উপস্থিত হ'ব। মই যিসকল বিষয়া আছে বিষয়াসকলে তেওঁলোকৰ যাৱতীয় নথিপত্ৰ সকলো যোগাৰ কৰিছে আৰু বিশেষ ক'ব লাগিব যে যিহেতু ৰাজ্য চৰকাৰে বহুখিনি নতুন নিযুক্তি দিছিলে, বহুখিনি মহিলা বিষয়া নিযুক্তি হৈছে, এই মহিলা বিষয়াসকলে এইবাৰ প্ৰথমবাৰৰ কাৰণে তেওঁলোকে নতুনকৈ যিসকলে নিযুক্তি লাভ কৰিছিলে তেখেতসকলে বহুতেই এইবাৰ ভোটকেন্দ্ৰত তেওঁলোকে পুলিং প্ৰিজাইডিং বিষয়া হিচাপে উপস্থিত থাকিব আৰু সামগ্ৰিকভাৱে বোকাখাটত প্ৰায় 1500তকৈ অধিক বিষয়া কৰ্মচাৰী সাজু হৈছে। তেনেধৰণে নিৰাপত্তা দিশটো যথেষ্ট কটকটীয়া কৰা হৈছে আৰু বহুসংখ্যক আৰক্ষী নিৰাপত্তাৰক্ষী বিষয়া জোৱান নিয়োগ কৰা হৈছে।
গাড়ী ব্যৱস্থা কৰা হৈছে যথেষ্টখিনি। গতিকে সামগ্ৰিকভাৱে বোকাখাটৰ পৰা বোকাখাট মহকুমা প্ৰশাসনে এক সুন্দৰ ব্যৱস্থাৰে কাইলৈ হ'বলগীয়া ভোটদানৰ বাবে সকলো প্ৰক্ৰিয়া সাজু কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।